বন্ধুসকল ঘৰতে হ্যান্ড স্যানিটাইজাৰ কেনেকৈ বনায় হেতু লৈ ভিডিও এটা বনাব বিচাৰিছো আমি সকলোৱে জানো বজাৰত একেটা দিন হ্যান্ড স্যানিটাইজাৰ পাবলে নাই আসলতে আৰু যিবিলাক আছে সেইবিলাকো কিমান মানে স্বাস্থ্যসন্মত মোৰটো অলপ সন্দেহ আছে যিকি নহওক আজি আহকচোন ঘৰতে মাত্ৰ একদম নিমিত্ত খৰচত হ্যান্ড স্যানিটাইজাৰ এটা বনাই লওঁ হ্যান্ড স্যানিটাইজাৰ বনাবৰ কাৰণে আপোনালোকক প্ৰথমতে লাগিব এটা ৰেক্টিফাইড স্পিৰিট বা আইজোপ্ৰপাইল এলকহল গ্লিচাৰিন অলপ লাগিব এইটোৰ দাম 45 रुपीस হাইড্ৰোজেন পেৰক্সাইড এইটোৰ দাম 33 रुपीस গতিকে প্ৰধানতঃ এই তিনিটা বস্তু লাগিব তাৰ পিছত এডিশনাল বস্তু হিচাপে আপোনালোকে ল'ব পাৰে নললে সেই তিনিটাৰে হৈ যাব গোলাপ জল অকমান ল'ব পাৰে তাৰ পিছত বডি অইল যিকোনো বডি অইল তাৰ পিছত সুঠল অকমান হলে বৰ ভাল আৰু এটা বটল যিকোনো বটল মই ইয়াত ডেটলৰ বটল লৈছো ডেটল অলপ ল'ব নালাগে তো ডেটল লোৱাৰ কোনো দৰকাৰ নাই মই জাস্ট বস্তু মিক্স কৰাৰ কাৰণে লৈছো যদি কাৰোবাৰ ঘৰত এলোভেৰা জেল আছে আৰ্টিফিশিয়াল হওক বা ঘৰতে বনাইও ল'ব পাৰে এটো মই দোকানৰ পৰা কিনা আছে ওকে এতিয়া আমি আহিছো প্ৰসেছটোলৈকে পদ্ধতিটো আমি চাই লওঁ কেনেকৈ বনায় So let's come and learn with me. বা যিকোনো পাত্ৰ এটা ভাল পাত্ৰ সফা ক্লিন পাত্ৰ হলে বেছি ভাল এইটো মই ডেটলৰ বটল লৈছো ইয়াত একো নাই ডেটল সেজল একো নাই একো ল'ব নালাগে অলপ ক্লিন কৰি ল'ব আৰু যদি পুৰণা বটল হয় তো তাৰপিছত কি কৰিব আমাক লাগিব প্ৰথমতে 90 ml ক্লিন ওয়াটাৰ এটা 90 ml ক্লিন ওয়াটাৰ আপোনালোকে জুখিবলৈ অলপ দিগদাৰ হয় কেনেকৈ জুখিব মই একদম সহজ উপায় এটা দিছো মেডিসিন সকলোৰে ঘৰত আছে যিকোনো মেডিসিন আজিকালি কাহৰ মেডিসিন খালে বৰ দিগদাৰ হয় কৰোনাৰ উৎপাত চলি আছে ইয়াত লিখা থাকে খপা মানে ক্যাপ বিলাকত 10 ml 5 ml 15 ml 15 into 6 90 ml জুখি ললে এতিয়া মোৰ ঘৰত এটা বটল আছে যত জুখিব পাৰি ধুনিয়াকে 90 ml একদম পুৰা মেজাৰমেন্টৰ আছে গতিকে মই 90 ml প্ৰথমতে মই কি কৰিম 90 ml মই ইয়াতে পানীখিনি বটলটোত ভৰাই লওঁ এতিয়া কি কৰিব আপোনালোকে ৰেক্টিফাইড স্পিড 100 ml গৰে প্ৰসেছটো আছিল কি 90 ml ওয়াটাৰ ৰেক্টিফাইড স্পিড 100 ml আৰু গ্লাইসেৰিন আৰু হাইড্ৰোজেন পেৰক্সাইড অলপ লাগিব কিমান পৰিমাণ লাগে মই কওঁ এইটো অকমান পাৰি পিনে 100 ml গলি গোটেই দিব লাগিব দেই দেখি মই প্ৰথমতে কি কৰিছো 90 ml ক্লিন ওয়াটাৰ দিছো একদম ক্লিন ওয়াটাৰ লাগিব ফিল্টাৰ হলে বিয়াত ভাল আৰু হলে তো আৰু মজা কাৰণ ক্লিন ওয়াটাৰ কি লাগিব কাৰণ পানীতে যদি অলৰেডি বীজাণু থাকে তো তেতিয়াহলে আমাৰ একো লাভ নহয় মই ইয়াতে কি ভৰালো প্ৰথম 90 ml ক্লিন ওয়াটাৰ ফিল্টাৰৰ পানী তাৰ পিছত ৰেক্টিফাইড স্পিৰিট 100 ml এটো বজাৰত পায় ফাৰ্মাসিত আজিকালি সহজে পায় প্ৰথম কেইটামান দিন মানে কৰোনাৰ প্ৰথম কেইটামান দিন বিৰাট নাটনি আছিল আজিকালি মোটামুটি পোৱা হৈছে এতিয়া এইটো হৈছে হাইড্ৰোজেন পেৰক্সাইড একদম ইজিলি এভেইলেবল মানে মেডিসিনৰ দোকানত এইটো মই কি কৰিম 1 টেবুলস্পুন এটা আপোনালোকে চাব 1 টেবুলস্পুন মানে এইটো হৈছে আমাৰ টিস্পুন টেবুলস্পুন অকমান ডাঙৰ গতিকে মোটামুটি হেৰি দিলে আপোনালোকে 2 চামুচ কৰি দিব পাৰে একো নাই বা 2 চামুচকৈ অলপমান কম দিব পাৰে হৈ গল এতিয়া দিম একেবাৰে সহজতে উপলব্ধ গ্লাইচাৰিন যিকোনো ষ্টেচনাৰী দোকানত পাব ফাৰ্মাসিটো পাব সো গ্লাইচাৰিন দিব লাগিব আমাৰ গ্লাইচাৰিন বা গ্লাইচেৰল যি কয় কম্পোজিশনটো এইটো দিবলৈ 1 টিস্পুন মানে মই যিখন চামুচ লৈছো সেইখনৰ 1 চামুচ দিলে হৈ গল মই দিলো এতিয়া আমাৰ তিনটা বস্তু হৈ গল পানী ভৰালো মই এটা 90 ml ৰেক্টিফাইড স্পিৰিট দিলো 100 ml তাৰ পিছত মই হাইড্ৰোজেন পেৰক্সাইড দিলো মই ডাঙৰ চামুচৰে 1 চামুচ যদি ডাঙৰ নাই মিডিয়াম চামুচৰে 2 চামুচ দি দিব হৈ গল গ্লাইচাৰিন দিলো মই 1 চামুচ 6 চামুচৰে এতিয়া ইয়াত আপোনালোকে আৰু কিছু বস্তু এড কৰিব পাৰে যদি ঘৰত সেইখিনি বস্তু আছে মোৰ আছে মই গোলাপ জল স্কিনৰ কাৰণে খুব ভাল গোলাপ জল মই অকমান দি দিম ওকে এটা পৰিমাণটো দিলে হ'ল আৰু মোটামুটি আধা চামুচ মান দি দিলে হ'ল ওকে এতিয়া কাৰোবাৰ ঘৰত যদি সুঠল আছে এইটো অকমান দিব পাৰে বিৰাট ধুনীয়া সেন্ট সুঠল দোকানত পাই যায় এইটো মোৰ 100 ml ৰ দাম 38 रुपीस বেছি নালাগে 2 টোপাল মান দিলে বঢ়িয়া সেন্ট হলাই ওকে হৈ গল মানে এডিশনাল বস্তুখিনি দিব পাৰে এটা এলোভেৰা জেল এইটো মোৰ ঘৰতে অনাই আছিল সো এলোভেৰা জেলটো মই অকমান দি দিছো ইয়াতে আধা চামুচ ওকে দি দিলো এটো স্কিনটো আমাৰ স্মুথ কৰিব তাৰ মানে বডি অইলটো মই অকমান দি দিছো যদি আছে কাৰোবাৰ ঘৰত কেইটো পামান মই দি দিছো 10 টোপাল মান দি দিলে হৈ যাব আৰু গোটেইখিনি বস্তু দিয়া হৈ গল ওকে
হৈ গ'ল কেপটো মাৰি দিলোঁ জোকাৰি দিলোঁ হৈ গ'ল অ'কে এতিয়া কি কৰিব এইখিনি বস্তু দিয়াৰ পিছত ক'ত থ'ব ইয়াতো থৈ দিব পাৰে যদি কাৰোবাৰ ঘৰত এনেকুৱা পাম্প বটল আছে মোৰ ঘৰত এইটো সাধাৰণতে থাকে এইটো পাম্প বটলৰ দাম 210 rupees for 100 ml আচৰিত কথা ইমান দামৰ বস্তু মই ইয়াত কিমান বনাইছিলোঁ পানী দিছোঁ 90 ml বাকীখিনি আৰু গ্লাইচাৰিন দিছোঁ 1 চামুচ তাৰপিছত হাইড্ৰজেন পেৰক্সাইড দিছোঁ 2 চামুচ বুলিয়ে কৈছোঁ মই Rectified স্পিৰিট ফাৰ্মাচীত পায় 100 ml দিছোঁ গোলাপ জল কেইটোপালমান দিছোঁ সুথল 3-4 টোপালমান দিছোঁ এল'ভেৰা জেল আধা চামুচমান দিছোঁ বডি অইল দিছোঁ 10-12 টোপালমান এইটো প্ৰয়োজন অনুসাৰে ইয়াৰ ভিতৰত গোটেইখিনি বস্তু আমাক দৰকাৰ নাই আপোনালোকৰ কাৰোবাৰ যদি নাই এল'ভেৰা জেলটো নহ'লেও আৰামছে চলি যাব বডি অইলটো নহ'লেও আৰামছে চলি যাব গোলাপ জলটো নহ'লেও চলি যাব সুথলটো নহ'লেও চলি যাব কিন্তু এই তিনিটা বস্তু কিন্তু লাগিবই এই তিনিটা পাম্প বটল নহ'লেও কথা নাই আৰু হাতখন চেনিটাইজ কৰোঁতে এনে কিছুমানে নামমাত্ৰ লয় নামমাত্ৰ নহয় পূৰা আঙুলি ফাকে ফাকে এনেকৈ দি এনেকৈ ল'ব লাগে পূৰা তাৰপিছত বেক্টেৰিয়া খতম এইটো বস্তুটো আচলতে থাকিব লাগে সদায় লাগে আমাক এইকেইদিন কৰোণাৰ কাৰণে লাগে এইটো নহয় এইটো বস্তু এইখিনি বস্তু আপোনালোকে ধুনীয়াকৈ ঘৰত খালী বটল এটাত ভৰাই থৈ দিব পাৰে বা আপোনালোকে কি কৰিব পাৰে ক'ৰবাত চাপ'জ ফুৰিবলৈ মস্ত বটলটো লৈ যাব নোৱাৰে আৰু পাম বটলটো লৈ যাব নোৱাৰে এইটো ওলাই পৰিব অলপ হেঁচা লাগিলে এনেকুৱা সৰু বটল সৰু প্লাষ্টিকৰ বটল হ'লে বৰ ভাল ল'লে লৈ পিনে ধুনীয়াকৈ ল'লে পকেটত ভৰাই লৈ গ'ল মানে ক'ৰবাত লৈ এনেকৈ ক'ৰবাত যদি ভাবিছে যে মোৰ হাতখন অকণমান চেনিটাইজ কৰিব লাগে চ' এনেকৈ কৰিব পাৰে চ' হৈ গ'ল মই ইয়াত 200 ml বনালোঁ 200 ml মোৰ কিমান খৰচ কৰিলে 52 rupees এইকেইটা মিলাই পিনে 1 চামুচ ধৰক মোটামুটি 55 rupees 55 rupeesও নহয় আৰু তথাপি 55 বুলি ধৰি লৈছোঁ চ' মোৰ 200 ml মোৰ 55 rupees পৰিছে খৰচ 100 ml দাম এইটোৰ 215 টকা গতিকে চাওক কিমান কম খৰচতে আপোনালোকে হেণ্ড চেনিটাইজাৰ বনাব পাৰিছে গতিকে সকলোৱে সুস্থ থাকক কৰোনা বহু দূৰৰ পৰা আঁতৰাই পঠাওক